Good evening, all of you. Welcome once again to my YouTube channel Delta Maths Assam. So, আজি এই ভিডিওটো তোমালোকৰ লগত আজি হৈ যোৱা BSc ফাৰ্স্ট সেমিস্টাৰ এক্সামিনেশনৰ যিখন ক্যালকুলাস পেপাৰ আছে ক্যালকুলাস পেপাৰৰ 1 মাৰ্কৰ কোৱেশ্চন খিনি মই সলভ কৰি দিম আৰু এলং উইথ দ্যাট 2 মাৰ্কৰ এটা প্ৰবলেম সলভ কৰি দিম ঠিক আছে সো তোমালোকে চেক কৰিব পাৰিবা যে তোমালোকে কৰি অহা প্ৰবলেমছবোৰ কাৰেক্ট হৈছে নে নাই সো ভিডিওটো স্কিপ নকৰাকৈ হেকলৈ যাবলৈ যত্ন কৰিবা ঠিক আছে সো লেটস ষ্টাৰ্ট our today's video আজি পেপাৰখন মই এনালাইজ কৰি পালো কোৱেশ্চনছবোৰ ইমান টাফ নাছিলে সো তোমালোকৰ পৰা মই যিখিনি ফিডবেক পালো তো ৰিলেটেড টু আৱাৰ তোমালোকৰ টুডেজ এক্সামৰ বিষয়ে দ্যাট মিন্স তোমালোকৰ যেটো আজি ফাৰ্স্ট সেমিস্টাৰ এক্সামৰ হৈ গল তাৰ বিষয়ে মই অকমান তোমালোকৰ পৰা জানিবলৈ গম পালো যে তোমালোকৰ কিছুমানে কৈছে বেয়া হৈছে এক্সামটো কিছুমানে কৈছে ভাল হৈছে তো তোমালোকৰ প্ৰবলেমটো কিয় হৈছে তোমালোকে নিজেও জানা যে তোমালোকে এক্সামৰ একদম ওচৰত পঢ়িছা সো হেতু কাৰণে প্ৰেক্টিস কম হৈছে আৰু প্ৰেক্টিস কম হোৱাৰ কাৰণে পৰিস্থিতি হৈছে আৰু জনে আগৰ পৰা ভালকে পঢ়িছিলা ডেফিনেটলি ভাল স্কোৰ কৰিব পাৰিব I hope so without wasting time let's our today's video and this video is related to about basic first semester today's exam so question number 1 of this 1 mark খিনি আজি সলভ কৰিম ঠিক আছে so question number 1 ত কি দিছে তোমালোকে মন কৰা তো question number 1 ত দিছে 1 or a to z দিয়া আছে so আমি BSc first sem 2022 ঠিক আছে 1 মাৰ্কৰ প্ৰবলেমবোৰ সলভ কৰিম সো question number 1 ত কি দিয়া আছে তোমালোকে ভালকে মন কৰিবা তো question number 1 ত a দিয়া আছে তো write down the nth derivative calculus paper আমি কৰি আছো ঠিক আছে nth derivative of the function কি দিয়া আছে nth derivative of fx equal to log x so এই ফাংশনটো কাৰণে nth derivative ফাইন্ড কৰিব আছে so very easy problem খালি আমি কি কৰিব লাগে nth derivative টো লিখোতে যেটো ট্ৰিক হয় দ্যাট মিন্স আমি কেটামান স্টেপ কৰি চাব লাগে কৰি চাই পেলাই আমি ডেফিনেটলি আমি সেই nth derivative কনস্ট্ৰাক্ট কৰোতে আমি ইজিলি কনস্ট্ৰাক্ট কৰিব পাৰিম ঠিক আছে সো আমি কেটামান স্টেপ আমি ডিফাৰেন্সিয়েচন কৰিব লাগিব সো লাইক কেনেকৈ কৰিব লাগিব মই দেখাই দিছো fx equal to log x ঠিক আছে তো আমি y equal to fx equal to log x লিখো সো y1 কিমান হ'ব সো দ্যাট মিন্স এই ফাংশনটো এবাৰ ডিফাৰেন্সিয়েট কৰিলে কি পাম 1/x পাম সো এইবাৰ এতিয়া নেক্সট আমি কি কৰিম এই ফাংশনটোকে আকৌ এবাৰ যদি ডিফাৰেন্সিয়েট কৰো দ্যাট মিন্স 2 টাইমছ যদি ডিফাৰেন্সিয়েচন কৰো কি পাম তো y1 পালো 1/x y2 কিমান পাম -1/x² সো নেক্সট আমি থাৰ্ড টাইম যদি ডিফাৰেন্সিয়েট কৰো আমি কি পাম আমি পাম 2 ঠিক আছে তো 2/x³ পাম সো ফোর্থ টাইম যদি আমি ডিফারেন্সিয়েট কৰো y4 কিমান পাম তোমালোকে মন কৰিবা -6 divided by x to the power 4 পাম সো এনেকে so on সো এই গুটেখিনি আমি যদি টার্ম আমি অবজার্ভ কৰো আমি দেখা পাম কি তোমালোকে মন কৰিবা যে তোমালোকে যদি এই ডিফাৰেন্সিয়েচন কিটা মন কৰা y1 y2 y3 y4 তো লাইক এনেকে যদি মন কৰা তোমালোকে গম পাবা যে ইয়াৰ পৰা যে nth ডেৰিভেটিভ টো এনেকে যদি আমি গৈ থাকো সো on আমি এনেকে গৈ থাকো তেনে nth ডেৰিভেটিভ কি পাম তোমালোকে মন কৰিবা n-1 factorial divided by x to the power n এটা n or different ভ্যালুবোৰ so from starting from 1 2 3 4 এনেকে যদি তোমালোকে n or different ভ্যালু বিলাক where n equal to 1 2 3 4 এনেকে যদি পুট কৰা তোমালোকে পাবা কি ফার্স্ট টার্মটো তুমি চেক কৰি চাবা y1 কিমান হ'ব 1 - 1 that means 0 factorial divided by x that means 1/x পালো n equal to 1 পুট কৰিলে তো নেক্সট এটা প্লাস মাইনাস অল্টারনেট হৈ আছে গতিকে এই কথাটো ধ্যানত ৰাখিব লাগিব আমি সো সৰি মই অকমান এটা মিস্টেক হৈছে মই হেতু কাৰেক্ট কৰি দিছো yn -1 to the power আমি -1 to the power n-1 কৰিলে কাৰেক্ট হ'ব ঠিক আছে ওকে হৈ যাব এতিয়া তোমালোকে চোৱা n equal to 1 পুট কৰিলে 0 এটো তো 1 হৈ যাব that means 1 - 1 0 factorial divided by x to the power 1 that means 1/x পালো তো 2 পুট কৰাৰ লগে লগে কি হ'ব 2 - 1 that means 1 হ'ব -1 হৈ গল so
কিমান হ'ব 2 minus 1 that is 1 factorial is equal to 1 that means 1 minus 1 by x square পাবা তো similar way x equal to n equal to যদি 3 পুট কৰা তোমালোকে এটো পাবা 2 by x cube পাবা ঠিক আছে আৰু নেক্সট যদি তোমালোকে n equal to যদি 4 পুট কৰি দিয়া তেনে হলে তোমালোকে কি পাবা -6 by x to the power 4 পাবা ঠিক আছে সো n এর ডেরিভেটিভ টো আমি কি পালো n এর ডেরিভেটিভ for the given function fx equal to log x পালো কি yn equal to -1 whole to the power n minus 1 into n minus 1 factorial divided by x to the power n ঠিক আছে so in this way you can solve this problem within a short time ঠিক আছে so moving to the next question next question to তোমালোকে সোৱা next question to কি দিছে তো next question to মই পঢ়ি দিছো এটো এটা জাস্ট স্টেটমেন্ট হয় about the inflection point the point p এটা পয়েন্ট দি আছে p মই জাস্ট পঢ়ি দিছো এটো প্ৰবলেম তো আনসাৰ টু yes no দিবলৈ দিছে answer point p c f c on the graph of fx is such that আমাক দি আছে f dash c equal to 0 বুলি দিয়া আছে does it necessarily imply that p is an inflection point on the graph that means f double dash c equal to যদি 0 হয় এই পয়েন্টটো ঠিক আছে that means at the point x equal to c যদি এই f double dash c equal to 0 হয় তেতে হলে does it necessarily imply that it is a point of inflection so yes হয় so আমি জানো point of inflection কেনেকৈ ক্যালকুলেট কৰো f double dash c equal to 0 কৰি পেলাই আমি point of inflection টো ক্যালকুলেট কৰো so yes answer is yes ঠিক আছে তো মুভিং টু দ্য নেক্সট কোয়েশ্চন কোয়েশ্চন নম্বৰ 6 কি দিয়া আছে আমি মন কৰো তো এটা একটা ইম্পর্টেন্ট কোয়েশ্চন very important one ঠিক আছে তো ইম্পর্টেন্ট মিন্স ইন দ্য সেন্স এই প্রবলেমটো অলপ ট্ৰিকি আছিল কনসেপচুৱেল আছিল তো এই প্ৰবলেমটো সো জুনে জুনে ভালকে পঢ়ি গৈছে এল হস্পিটেল ৰুল এটো ডেফিনেটলি আৰু মোৰ আগৰ ভিডিওবোৰ এল হস্পিটেল ৰুলৰ লগত ৰিলেটেড যিবোৰ ভিডিওছ আছে সেইবোৰ যদি জুনে জুনে চাইছে এই প্ৰবলেমটো ডেফিনেটলি সলভ কৰিব পাৰিব ঠিক আছে তো রাইট ডাউন yes write down the value of কি দিয়া আছে limit x tends to plus infinity x sin 1 by x ঠিক আছে তোমালোকে যদি মন কৰা দেখিবা limit solution to চাবা x tends to plus infinity x sin 1 by x এটা তোমালোকে যদি মন কৰা দেখিবা when x tends to infinity x যেতিয়া plus infinity লৈ যায় তেতিয়া হলে 1 by x to কোলে যাব 1 by infinity কোলে টেন্ড কৰিব 0 ৰে টেন্ড কৰিব that means sin 0 will be 0 but infinity into 0 is an কি হয় intermediate form indeterminate form intermediate নহয় sorry indeterminate form হয় ঠিক আছে indeterminate form হয় so indeterminate form যেতিয়া আমি পাই যাও so we can use what indeterminate form আমি যেতিয়াই পাও আমি কি কৰিব পাৰো we can use the L hospital rule right so ইয়াত আমি L hospital rule লগাই পেলাই প্ৰবলেমটো সলভ কৰিম কোৱেশ্চন নম্বৰ c টো so কেনেকৈ কৰিম তোমালোকে চাই লোৱা ঠিক আছে তো লিমিট so এই স্টেপটো পুৰা মই ওপৰ লিখি দিছো so স্পেস কম হোৱাৰ কাৰণে লিমিট x tends to plus infinity x sin 1 by x তো যদি আমি যেহেতু আমি দেখা পাইছো ইনফিনিটি ইনটু 0 ফর্মত পৰে এটো গতিকে এটো ইনডিটারমিনেট ফর্মত পৰিব সো আমি এল হস্পিটেল ৰুল এপ্লাই কৰিব তো কেনেকৈ কৰিম সো মন কৰা তো sin 1 by x তলত আমি x টো যদি তললৈ লৈ আহো দ্যাট মিন্স ডিনোমিনেটৰ লৈ যদি লৈ আহো কি হ'ব 1 by x হ'ব ঠিক আছে সো এতিয়া কি কৰিম এল হস্পিটেল ৰুল ইউজ কৰিব কাৰণে আমি ইয়াত কি কৰিম নিউমাৰেটৰ আৰু ডিনোমিনেটৰটো আমি ডিফাৰেন্সিয়েট কৰি দিম লিমিট x tends to plus infinity তো ডিফাৰেন্সিয়েট কৰিলে কিমান পাম sin টো হৈ যাব cos 1 by x into 1 by x ক যদি ডিফাৰেন্সিয়েট কৰো -1 by x স্কয়ার পাম আৰু তলত কি পাম -1 by x স্কয়ার পাম দ্যাট মিন্স 1 by x যদি আমি ডিফাৰেন্সিয়েট কৰো -1 by x স্কয়ার পাম সো এই টার্মটো ক্যান্সেল হৈ যাব সো ফাইনালি থাকিব কি লিমিট x tends to plus infinity cos 1 by x right এটা সোয়া x tends to যদি plus infinity কৰি দিয়া মই অলপ আগতে কৈছো যে 1 by x to কোলে যায় 0 লৈ যায় সো এটো আলটিমেটলি কি হ'ব cos 0 হ'ব and cos 0 is nothing but 1 তো answer of this question is 1 ঠিক আছে তো দুনিয়াকে জনে এনেকৈ কৰিছা সো ডেফিনেটলি শুদ্ধ হ'ব আৰু ফুল মার্কস পাবা ঠিক আছে
moving to the next question. Next question to ki dia ase. So it was an interesting problem. Enoko eta problem moi mur video upload kora ase. So jone jone he video to saisa so definitely problem to koribo pariba. That means eta vector valued function dia ase question number D2 aru he vector valued function to karone domain to calculate koribo lage. Thik ase? To find the dia ase find the domain of the vector valued function ki dia ase f bar t equal to 1 minus t I cap plus root over minus t j cap plus 1 by t minus 2 k cap. So enako jodi vector valued function dia thake tenehole yar domain uliabole karone ami ki trick use koru je ami component kitar domain ki hoy check koru then ami intersection loi lo to intersection loi pela ami finally ko paru je the domain of the required domain of the given vector valued function is the intersection of the component of the intersection of the domain of the component of the given vector valued function. Thik ase? So yat tomaloke solution to a problem to answer solution ji kwa tomaloke likhibo para yar ki je first kenege likhime bostu to. So ami tomaloke directly side out likhi loi pele answer to likhi dibo para 1 mark question jehetu. So nohole jodi moi kori diu systematic wise kenege likhim. So domain of তোমালোকে মন কৰিবা domain of যেটো first component next component বুলি যদি কও 1 minus t বুলি কোৱা লগে domain কি হ'ব for all ইয়াত কি হ'ব domain বুলি কোৱা লগে for all t belongs to r that means a domain of 1 minus t বুলি ক'লে আমি ক'ব লাগিব r ঠিক আছে so প্ৰত্যেকটো ৰিয়েল নম্বৰতে a ফাংচন টু a component function টু 1 minus t প্ৰত্যেকটো ৰিয়েল নম্বৰতে কি হয় এক্সিষ্ট হয় ঠিক আছে so next আমি domain যদি চাও next যেটো ফাংচন আছে domain that means next component to minus t to ইয়াৰ কাৰণে domain কি হয় ইয়াতে চোৱা domain কি হ'ব তোমালোকে মন কৰিবা যে root over ভিতৰত যদি নেগেটিভ থাকে তেতিয়া হলে ইয়াক পজিটিভ বনাই ল'ব লাগিব নহলে otherwise it will be not well defined in set of real number তো ইয়াতে চোৱা তুমি যদি ইয়াত যদি আমি পজিটিভ t to positive values positive real numbers বিলাক লও তেনে হলে প্ৰবলেম কি হ'ব ইয়াত পজিটিভ ৰিয়েল নাম্বাৰছ বিলাক যদি কনসিডাৰেশনত লোৱা যায় তেতিয়া হলে ইয়াতে কি হ'ব মাইনাস প্লাস কি হয় মাইনাস ইনটু প্লাস কি হৈ যায় মাইনাস হ'ব সো মাইনাস হোৱা লগে লগে কি হৈ যাব এই ৰুট ওভাৰ ভিতৰত আমি নেগেটিভ থকা মানে ইমাজিনাৰী নাম্বাৰছ আহি যাব ঠিক আছে তো হেতু কাৰণে আমি কি কৰিব লাগিব ইয়াৰ ডোমেইনটো আমি পজিটিভ বনাবলৈ কাৰণে আমি ইয়াত অকল পজিটিভ কি কৰিব লাগিব অকল নেগেটিভ ৰিয়েল নাম্বাৰছ খিনি কনসিডাৰেশনত ল'ব লাগিব তেতিয়া নেগেটিভ মাইনাস মাইনাস প্লাস হৈ যাব দ্যাট মিন্স ডোমেইন অফ ৰুট ওভাৰ মাইনাস t উইল বি কি হ'ব মাইনাস ইনফিনিটি টু 0 ঠিক আছে মাইনাস ইনফিনিটি টু 0 হ'ব ঠিক আছে এগেইন নেক্সট যদি আমি নেক্সট কম্পোনেন্ট টু ডোমেইন সোয়া কি হ'ব ডোমেইন টু কি হ'ব ডোমেইন অফ 1 by t minus 2 will be what is কি হ'ব set of real numbers except 2 যদি ইয়াত 2 পাতি দিয়া কি হ'ব t জায়গা 2 পাতি দিলে 1 by 0 undefined হৈ যাব সো হিয়াৰ ডোমেইন টু কি হ'ব r except 2 ঠিক আছে এতিয়া আমি গোটেখিনি যদি ইন্টারসেকশন লৈ লও তেতিয়া আমি কি পাম সো required domain কি হ'ব তোমালোকে সো required domain কি হ'ব সো required domain of the function এই গোটেখিনি যদি ইন্টারসেকশন লৈ লোৱা তোমালোকে পাবা কি সো domain যদি ইন্টারসেকশন তো যদি লৈ লোৱা তোমালোকে এইখিনি ইন্টারসেকশন ললে কি পাবা the required domain of the given vector valued function is first to give us r intersection then minus infinity to 0 intersection to r except 2 যদি এইটা ইন্টারসেকশন লোৱা আলটিমেটলি ইয়াত কমন কি আহিব এই minus infinity to 0 ঠিক আছে সো যেটো ভেক্টৰ ভ্যালুড ফাংশন আছে তাৰ ডোমেইন হ'ব কি গিভেন ভেক্টৰ ভ্যালুড ফাংশনৰ ডোমেইন টো হ'ব minus infinity to 0 সো নেক্সট এই question number D answer হল domain of the given vector valued function is minus infinity to 0 ঠিক আছে সো নেক্সট question টো লৈ যাও এতিয়া সো আই হোপ ক্লিয়াৰ হৈছে তোমালোকৰ নেক্সট question টো তোমালোকৰ কি দিয়া আছে মন কৰিবা তোমালোকে তো দিয়া আছে মই আনসাৰটো লিখিম ঠিক আছে তো নেক্সট question তোমালোকৰ কোৰ লগত question টো আছে যে কৈছে যে write the basic difference কি লিখিব লিখছে write the basic difference between washer disk method
এণ্ড কি বুলি কৈছে সিলিন্ড্ৰিকেল সেল মেথড বুলি কোৱা আছে ঠিক আছে সো এটা মই কৈ দিব পাৰো মুখতে তোমালোকে লিখি নিদো এনি ভিডিওৰ লিংকটো এনি বাঢ়ি যাব যে ওয়াসাৰ তোমালোকে যদি ওয়াসাৰ আৰু ডিস্ক মেথড সলভ কৰিছা তেনেহলে তোমালোকে দেখা পাবা যে ওয়াসাৰ ডিস্ক মেথডৰ আমি কি কৰো এটা ক্ৰস সেকশনাল এৰিয়া কনসিডাৰেশন লৈ পেলাই আমি ইন্টিগ্ৰেশন কৰি পেলাই আমি সেই জিটু আমাৰ rotational that means জিটু এৰিয়াৰ আমি জিটু ৰিজনক rotate কৰি এটা সলিড জেনাৰেট কৰো তাৰ ভলিউম ফাইন্ড আউট কৰিছিল ৰাইট কিন্তু ওয়াসাৰ ডিস্ক মেথডত কি হয় ডিফাৰেন্স এনেকৈ লিখিব পাৰিবা যে ওয়াসাৰ ডিস্ক মেথড কিন্তু সিলিন্ড্ৰিকেল সেল মেথডত আমি হেতু নকৰো আমি কি কৰো তাত পাৰ্টিশন কনসিডাৰ কৰি পেলাই আমি পাৰ্টিশন ব্লক লৈ ডিফাৰেন্ট সিলিন্ডাৰ ব্লক একলগ কৰি পেলাই আমি ইন্টিগ্ৰেট কৰি আমি কি কৰো সেই সিলিন্ড্ৰিকেল সেল মেথডত ভলিউম আমি ফাইন্ড আউট কৰো সো এইখিনি কথা তোমালোকে লিখি দিলে হৈ গ'ল সো মুভিং টু দ্য নেক্সট কোৱেশ্চন কোৱেশ্চন নম্বৰ E2 হৈ গৈছে তো কোৱেশ্চন নম্বৰ এটা সহজ প্ৰবলেম দিছে তো কোৱেশ্চন নম্বৰ F ত কি দিয়া আছে কোৱেশ্চন নম্বৰ F ৰ কোৱেশ্চনটো মন কৰা what is the direction of this question to this what is the direction of a moving object on its trajectory so moi last video to এইবিলাক লিখি দিছিলো ঠিক আছে তো আনসাৰটো কি হ'ব direction of velocity বুলি কোৱা লগে তো আনসাৰ direction of velocity তোমালোকে জানা direction of velocity কি হয় তো direction of velocity mod of v bar that means velocity is to symbol হয় হেতু লিখিব লাগে v bar velocity vector টো লিখিব লাগিব ওপৰত নিউমাৰেটৰ আৰু তলত কি হ'ব এই velocity vector টো কি হ'ব magnitude to v bar divided by magnitude of v represents the direction of velocity where v bar is the velocity of the object ঠিক আছে সো এনেকে প্ৰপাৰলি লিখিব লাগিব ধুনিয়াকে এক নম্বৰ হলেও ধুনিয়াকে লিখি দিব লাগে কথাবোৰ ঠিক আছে তো f হল এটো আনসাৰ f ৰ আনসাৰ পাই গলা সো নেক্সট আমি যাও নেক্সট প্ৰবলেমটো লৈ নেক্সট যেটো কোৱেশ্চন আছে এক মাৰ্কৰ g so g question to ki dia ase the velocity of a particle ki dia ase the velocity of a particle moving in space is given by keneke dia ase v bar t equal to e t I cap plus t square z cap so find the direction of motion at code find out কৰিব t equal to আমাক 2 আমাক find out কৰিব দিছে so মই previous question to যেটো answer কলো that means direction of velocity বুলি ক'লে যেটো বুজাই যায় ইয়াতে direction of motion বুলি ক'লেও কি একেটা কথাই বুজাই যাব ঠিক আছে তো look at the solution ইয়াতে কি হ'ব direction of velocity উলাব লাগে ঠিক আছে so direction of velocity আমি ফাইন্ড আউট কৰিব লাগে তো direction of velocity আমি কেনেদৰে ফাইন্ড আউট কৰিম তো ফৰ্মুলাটো কি হয় so ফৰ্মুলাটো হয় the direction of velocity ফৰ্মুলাটো কি হয় v bar divided by mod of v bar ঠিক আছে so v bar কি দিয়া আছে আমাৰ et I cap plus t square z cap ঠিক আছে so ইয়াৰ ম্যাগনিটিউড ললে কি পাম root over e t whole square হ'ব that means e twice t plus t square whole square means t to the power 4 হ'ব so at যদি টাইম আমি t equal to 2 বুলি কওঁ so ইয়াৰ ম্যাগনিটিউড কি হ'ব that means direction of velocity কি হ'ব direction of velocity হ'ব direction of velocity at t equal to direction of velocity কি হ'ব তোমালোকে মন কৰিবা তো ইয়াত জাস্ট t ঠাইত আমি কি পুট কৰিব লাগিব আমি 2 পুট কৰি দিলে হ'ল কি হ'ব e square I cap plus 4 z cap আৰু তলত হ'ব root over e to the power 4 plus 16 ঠিক আছে so this is the required answer for direction of velocity তো ঠিক আছে তো direction of velocity আমি এনেদৰে ফাইন্ড আউট কৰো so g নম্বৰ সলিউশনটো হৈ গল so আৰু এটা লাষ্ট এটা প্ৰবলেম 2 মাৰ্কৰ কৰি দিম ঠিক আছে so নহলে ভিডিওটো বহুত লেংথ বাঢ়ি যাব
সো 2 মাৰ্কৰ এটা প্ৰবলেম মই কৈ দিম হেতু এল হস্পিটেল লগত ৰিলেটেড বাকিবোৰ প্ৰবলেম মই ডিসকাস কৰিম লাহে লাহে তোমালোকে চাব পাৰিবা সো 2 নম্বৰ এ টোত আহিছিলে applying L hospital rule applying L hospital rule applying L hospital rule evaluate কি দিয়া আছে limit x tends to pi by 4 1 minus 10x then sec কি দিয়া আছে twice x দিয়া আছে so this one is also a very easy problem তো জনে জনে ভালকে প্র্যাকটিস কৰিছা ডেফিনেটলি কৰিব পাৰিবা লিমিট x tends to pi by 4 এটা 1 minus 10x কি দিয়া আছে sec twice x দিয়া আছে ঠিক আছে সো ইয়াক আমি লিখি লব পাৰো কেনেকে লিমিট x tends to pi by 4 আমি লিখিব পাৰো কেনেকে 1 minus 10x divided by cos twice x right cos twice x এটা তোমালোকে মন কৰা যদি দেখিবা যে x tends to pi by 4 তো x ৰ জায়গা যদি pi by 4 পুট কৰি দিয়া কি হ'ব that means 0 by 0 হৈ যাব ঠিক আছে তো 0 by 0 from is it is in indeterminate form so আমি কি ইউজ কৰিম apply L hospital rule কৰিম ঠিক আছে we need to apply L hospital rule here so applying L hospital rule what we have limit x tends to pi by 4 আমি কি পাম so numerator আৰু denominator আমি কি কৰিব লাগিব ডিফাৰেন্সিয়েট কৰি দিব লাগিব ৰেসপেক্ট টু x তো কিমান পাম minus 10x 1 ক ডিফাৰেন্সিয়েট কৰি 0 minus 10x ক ডিফাৰেন্সিয়েট কৰিলে sec square x পাম আৰু তলত কি পাম minus 2 sin 2x so now যেতিয়া আমি যদি লিমিট পুট কৰি দিও তোমালোকে চাবা indeterminate form to remove hoise na nai jodi hoise then ami required value to pai jam so minus a minus to cancel hoy gol that means sec square ami ki padim limit to put korim pi by 4 so here 0 howa nai tomaloke dekhisa definitely so 2 into sin twice x kori dia loge pi by 2 hoy jabo x or jagat jodi pi by 4 put kori dia to iya pra ki baba ami sec pi by 4 ki jano sec pi by 4 that means root 2 bili jano count cos pi by 4 means 1 by root 2 হয় তো এটো হোল স্কয়ার কৰি দিয়া লগে কি হ'ব 2 হ'ব তলত কি আহিব 2 into 1 so 2 will be cancel out answer will be 1 so in this way you can calculate this problem I hope তোমালোকে কৰি আইছা নেকি আৰু তোমালোকে আনসারস বোৰ মিলাই চাবা মিলিছনে নাই আৰু কিবা যদি ডাউট থাকে কমেন্ট সেকশনত কমেন্ট কৰি জনাবা সো বাকিবোৰ প্ৰবলেম মই সলভ কৰি দিম তোমালোকে মিলাই পেলাই চাবা তোমালোকে কৰি অহাৰ দৰে মোৰ আনসারস বোৰ লগত মিলিছনে নাই আৰু তোমালোকে কিমান স্কোৰ কৰিছা কম পাই যাবা ঠিক আছে সো এনেকৈ ভিডিওবোৰ চাই থাকিবা আৰু ফ্ৰেন্ডছ ব্ৰক কবা চেনেলটো সাবস্ক্ৰাইব কৰি লবলৈ ঠিক আছে সো থ্যাংক ইউ ফৰ ভিজিটিং মাই চেনেল